গুড মর্নিং এভরিওয়ান। ফার্স্ট অফ অল মোর ফালৰ পৰা গণতন্ত্ৰ দিৱসৰ বহুত বহুত শুভকামনা থাকিল। যে নহওক কিয় আপোনালোকৰ বাবে এটা বেয়া খবৰ, লগতে এইটো ভিডিঅ' সকলোকে শ্বেয়াৰ কৰি দিব, কাৰণ তেওঁলোকৰ সময় নষ্ট হ'ব, পইচা নষ্ট হ'ব, তাৰ বাবে এইটো ভিডিঅ' সকলোকে শ্বেয়াৰ কৰি দিব। প্ৰথম কথাটো হ'ল, আপোনালোকে হেল্থ ডিপাৰ্টমেণ্টত এপ্লাই কৰিছিল, এডমিট কাৰ্ড আহিছিল, এক্সাম দিছিল, কিন্তু মই ভিডিঅ'টো কালিতে বনাব খুজিছিলো, তাৰ বাবে সময় নাপালো। যে নহওক কিয় আজি বনাই দিছো। আপোনালোকক সকলোৱে কৈ আছে যে মোৰ 27 তারিখে অর্থাৎ 27 তারিখে এক্সাম আছে, মই যাব পাৰিম নে, এনেকুৱা ধৰণৰ কুৱেশ্চন আপোনালোকৰ মনত আহি আছে আৰু বহুতে সুধি আছে। সেইবাবে কৈছো 27 অর্থাৎ 27 তারিখে যিটো এক্সাম আছিল হেলথ ডিপাৰ্টমেণ্টৰ, সেইটো এক্সাম পিছুৱাই দিয়া হৈছে আৰু এইটো ভিডিঅ' সকলোকে শ্বেয়াৰ কৰি দিব। আৰু এতিয়ালৈকে অফিচিয়েলি আকৌ নতুন এনাউন্স অহা নাই এক্সাম ডেটৰ বাবে, কেৱল কিবা কাৰণত পষ্টপ'ন কৰি দিয়া হৈছে অৰ্থাৎ পিছুৱাই দিয়া হৈছে। যেতিয়া অফিচিয়েল নটিফিকেশ্যন আহিব, আকৌ নতুন ডেট আহিব, তেতিয়া আপোনালোকক জনাই দিম। এতিয়াতে আপোনালোকে এটা কথা জানি লওক, এক্সাম ডেটটো পিছুৱাই দিয়া হৈছে, অসমৰ সকলো ল'ৰা ছোৱালীৰ বাবে ডেটটো পিছুৱাই দিয়া হৈছে। চ' যেতিয়া নতুন ডেট আহিব মই আপোনালোকক জনাই দিম। এইটো আছিল এটা অফিচিয়েল নটিফিকেশ্যন, এইটো আছিল আমাৰ বাবে এটা বেয়া খবৰ। চ' আজিৰ ভিডিঅ'ত এইখিনিয়ে। যদি ভিডিঅ' চাই বেয়া লাগিছে ডিছলাইক কৰিব, যদি একেবাৰে বেয়া লাগিছে গালি পাৰিব, আৰু যদি ভিডিঅ' চাই ভাল লাগিছে লাইক শ্বেয়াৰ কৰিব নাপাৰিব। লগতে মোৰ এটা ছেকেণ্ড চেনেল আছে জেম ব্লগছ বুলি, ডেস্ক্ৰিপশ্যনত লিংকটো দিয়া আছে, চেনেলটো ছাবস্ক্ৰাইব কৰিব নাপাৰিব। এইখিনি থকা যিটোমানে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব নাপাৰিব। আজিলৈ মানে পুনৰ লগ পোৱাৰ আশাৰে মই যিটোমানি জয় আই অসম।